Hello, welcome back after so many days. Khora puja kini agote korilo prothom bar life re eta kaam korisu dei ami tu donga buli kau donga pokaisu apnaloke ki buli koy na janu janisune nai pokabo sabosun ফুলচুলি আছে ৰেডি কিন্তু বতৰটো ইমান বেয়া আৰু বাকীখিনি বস্তু ৰেডি কৰিবলৈ আছে দিয়ক বতৰটো মানে বেয়া বতৰ বৰষুণ কি যে হ'ব পূজা যি নহওক কৰিবতো লাগিব এনেদৰে বৰষুণৰ মাজতে পূজাখিনি সমাপন কৰা হ'ল আমাৰ ব্ৰাহ্মণ বহুত বেছি আগতে আহিছিলে দেই 8টামানতে আহি হাজিৰ আৰু তেওঁ সো এবাৰ ঘূৰি গল বেলেগ এঠাইত পূজা কৰিবলৈ গল আমি কলো আমাৰ ইঠালে ভালদৰে ৰেডি হোৱা নাই তাৰপিছত আকৌ 9টামানতে আহিলে তো এনিৱে একদম 10টামান বজাত পূজা একদম সমাপন হৈ গল আমাৰ আৰু এতিয়া যানবাহন যি আছে আৰু দুই এখন ঘৰত এইখিনি শুদ্ধিকৰণ বা অকণমান ভগৱানৰ নাম লৈ পেলাই যি পূজা দিয়া হয় আৰু মনৰ প্ৰসন্নতাৰ কাৰণে বা মনৰ শান্তিৰ কাৰণে সেইখিনি কৰিলে বৰষুণ চাপ ইমান গভীৰ মানে পূজা হৈ গ'ল প্ৰসাদ চফাদ একদম লৈ আহিলোঁ এতিয়া সকলোৱে উপবাস ভাঙি প্ৰসাদ খাম আৰু বৰষুণটো যে কমিব নামেই লোৱা নাই যি নহওক পূজা হৈ গ'ল আৰু সকলোৰে যান বাহনবোৰ ভালে ভালে থাকক সকলোৱে ৰাস্তাই পথে ভালে ভালে যাত্ৰা কৰক সদায় সেইটোৱে বিশ্বকৰ্মা পূজাৰ ওচৰত সকলোৰে হৈ প্ৰাৰ্থনা কৰিছোঁ ভালে থাকক সকলোৱে আৰু সকলোৱে জানে বিশ্বকৰ্মা পূজাৰ প্ৰসাদ বুলি ক'লে কুঁহিয়াৰ মেইন একদম কুঁহিয়াৰ নাৰিকল বুট আৰু এইবোৰ তাৰপিছত সকলোৱে মিলি লগে ভাগে প্ৰসাদখিনি খাম এতিয়া পেটটো ঠাণ্ডা কৰি লওঁ তাৰপিছত হ'ব আৰু খিচাৰীৰ ব্যৱস্থা আৰু এইটো ছাইডত খিচাৰী বনি আছে অলৰেডি সকলোৰে অপেক্ষা আৰু খিচাৰী খোৱালৈ এক বাকী হে আছে আৰু স্কুটিত পিন্ধাবলে মোৰ বসন্তী তাইকো পিন্ধাই হৈ গ'ল আৰু আমাৰ আগৰ এখন আছে এক্টিভা মিষ্টাৰ এক্টিভা চবকে একদম মালা পিন্ধাই হৈ গ'ল তেতিয়া দুপৰীয়াই হৈছে কিন্তু তেতিয়া ইমান বেছি বৰষুণ দি আছিলে মানে পূজা দিয়া অসম্ভৱ কথা গতিকে এতিয়াহে আমি মালা পিন্ধালোঁ এখনটো তেতিয়া পূজা দি ওলাই গ'ল বাহিৰলৈ এখন নাই মানে এতিয়া ঘৰত হৈ গ'ল পূজা দিয়া ইতনা সাৰা চাবি কা মালিক বন গেই মে আৰু খিচাৰী পূজাৰ প্ৰসাদ আদি খাই মেলি সকলোৱে এতিয়া নিজৰ নিজৰ কামলৈ ওলাই গ'ল আৰু এয়া আমাৰ মিষ্টাৰ তেখেতো ওলাই যাব লৈছে এতিয়া আৰু যিহেতু প্ৰতিটো পূজা পাৰ্বণ মোৰ কাৰণে নতুন এতিয়া এইখন নতুন ঘৰত চ' আপোনালোকৰ লগত ভিডিঅ'বোৰ সদায় মই শ্বেয়াৰ কৰিবলৈ যত্ন কৰিম আৰু আপোনালোকে চাব দেই ভিডিঅ'টো ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব